দীপু বড়ো, আমার ঘরটো হল উত্তরকুশি। এর কারণে মই আজি এনেকুৱা তাৰমানে কিবা কাম কৰি বা এন জি অ'ত কেনেকৈ সোমালোঁ সেইটোৰ বিষয়ে মই আজি কথাটো ক'বলৈ মই ওলাইছোঁ। মই আগতে আফচোত আছিলোঁ, আফচোত তাৰমানে 3 বছৰ কাটিলোঁ। 3 বছৰ কটাৰ পিছত তাৰমানে বি এ চি এগ্ৰড হোৱাৰ পিছত মই তেতিয়া তাৰমানে চাৰেণ্ডাৰ হ'লোঁ। চাৰেণ্ডাৰ হোৱাত তাৰমানে চৰকাৰে 2 লাখ টকা দিলে। 2 লাখ টকাটো দিয়াৰ পিছত মই তাৰমানে মোৰ বাথন খুলিলোঁ। মহৰ বাথন 2 লাখ টকাত মই কিমান টকা কিনিলোঁ মানে 8টা ফাৰ্ষ্টতে 8টা মই 5 হাজাৰকৈ কিনিলোঁ, 40 হাজাৰ 8টা মই 40 হাজাৰ। তাৰপিছত মই মাটি কিনিলোঁ, 3 বিঘা মাটি কিনিলোঁ, তাতে অলপমান ঘৰ বনালোঁ। তাৰপিছত মইতো 8টাৰ পৰা তাৰমানে মই 15-20 বছৰ মই পালিলোঁ। 20 বছৰ পালাৰ পিছত মই কেনেকুৱা তাৰমানে তাৰ পৰা উন্নতি কৰিব পাৰিলোঁ। উন্নতি কৰাতে তাৰপিছত গাখীৰৰ পৰা পালোঁ, লাচাৰ পৰা পালোঁ, তেনেকুৱা তাৰমানে মই বাহিৰত মই পালন কৰি তাৰমানে থাকোঁতে বিজয় চৌধুৰী বৰ্মাৰ পৰা তাৰমানে তেখেতে মোৰ লগত চিনাকি হৈ থকাৰ পিছত অহা যোৱা হৈ থাকে, অহা যোৱা হৈ থাকোঁতে তাৰপিছত তেনেকুৱাই তাৰমানে আমি লগ বন্ধু হিচাপে তাৰমানে কি কৰিলোঁ কি নকৰিলোঁ আলোচনা হয়। কিছুমান আৰু চিকাৰীবিলাক পহু মাৰা গাহৰি মাৰা তেনেকুৱা লগ পায়, লগ পোৱাৰ পিছত আমি কিনিবলৈ ইচ্ছা কৰোঁ আৰু মাংসটো খাবলৈ মন যায়, সেইটোৰ কাৰণে সেনেকৈ লগ পাই আমি কথা পাতি আছে। তাৰপিছত সেনেকৈ তাৰমানে চৌধুৰীৰ লগত এন জি অ'ত কিবা আলোচনা কৰি তাৰমানে লগ পাই আনৰ এদিন ছাৰে তেতিয়া তাৰমানে এই ময়ূৰ বাথনত থকাৰ পিছত চিকাৰীবিলাকক লগ পাই কি দামত বিক্ৰী কৰে বা কি দামত বিক্ৰী কৰি ইনকাম কৰে বা কেনেধৰণত কি কৰে সেইবিলাক মাৰি ভাল পায় না কি কৰে সেনেকৈ তাৰমানে আমিও লগত পাই এনে তাৰমানে সুধি কিনি খাবলৈ মন যায়। কিনি খাবলৈ মন যোৱাৰ পিছত তেখেতৰ লগত সোধা পোছা কৰোঁ যে ইয়াতে মানে প্ৰটেকশ্যন দিয়া কোনো নাই নেকি বা ফৰেষ্ট নাই নেকি, গছ কাটি কেনে শেষ হৈ গ'ল, মাছ মাৰি শেষ হৈ গ'ল, বন্দী শেষ হৈ গ'ল, সেনেকুৱা তাৰমানে কোনো তাৰমানে মানুহ প্ৰটেকশ্যন দিয়া মানুহ নোহোৱা হয়। ফৰেষ্ট ডিপাৰ্টমেণ্টো কোনো কিবা নকৰে, নাহে, খবৰ নোলায়, তেনেকুৱা তাৰমানে বহুত অন্যায় জেগাটো হৈ গ'ল। ইয়াৰ পৰা লাগে উত্তৰকুশীৰ পৰা দাদাগাঁও ভূটানকুটি তেনেকুৱা তাৰমানে কোনো প্ৰটেকশ্যন নোহোৱা হৈ গ'ল। নোহোৱাৰ পিছত আমি তাৰমানে তেনেকুৱা তাৰমানে বিজয় চৌধুৰীৰ লগত লগ পাই কেনে বা এইবিলাক আমি এন জি অ'টো এন জি অ' কৰিলে কি ধৰণত কৰিব লাগিব তেনেকুৱা তাৰমানে ৰাইজবিলাকৰ লগত আমি মিলিত কাম কৰি আলোচনা কৰি সেইটো তাৰমানে কামটো অলপমান আগবাঢ়ি যাম বুলি আশা কৰিছিলোঁ। আমি 2006 চনৰ পৰা তাৰমানে আলোচনা তাৰমানে আহিলোঁ, হোৱাতে তাৰমানে চিকাৰী বা গছ কটাবিলাকক কি ধৰণত আমি আনিব ভালত আনিব পাৰোঁ সেইটোৰ কাৰণে আমি ৰাইজৰ লগত আলোচনা কৰাত মিটিং পাতাতে তাৰপিছত আমি ক'লোঁ কি ৰাইজক জংঘলত যাতে কি কিনি আগতে গছ কাটি থকা আছে বা আধৰুৱা আছে এইখিনি তাৰমানে আমি 15-20 দিন তাৰমানে টাইম দিছোঁ। টাইমৰ পৰা তাৰমানে আমি মালখিনি তাৰমানে তেখেতক বুজাই কৈ দিছোঁ আৰু। তাৰপিছত তাৰমানে 20 দিনৰ পিছত বা 15 দিনৰ পিছত যদি মাল বন্ধ নহয় তেতিয়াহ'লে আমি বেলেগ ব্যৱস্থা লোৱা হ'ব বুলি আমি তেখেতক জনা হৈছে। তাৰপিছত তেখেতে সৈতে এতিয়া 20 বা 15 দিনৰ পিছত আহি কিনে এতিয়া তাৰমানে বহুত আমি নিজে এতিয়ালৈকে আমি দেখা পালোঁ বা কিছুমান মানুহ গোটেই মানুহ তাৰমানে বুজি পাই মানে ওলাই আহিছে, আজিকালি বিজনেছত ধৰিছে। বিজনেছ মানে চাহ দোকান কৰিছে, কিছুমান চব্জি দোকান কৰিছে, কিছুমান পাণ দোকান কৰিছে। এতিয়া গছ গছনিবিলাক তাৰমানে এতিয়া বহুত কিবা সংৰক্ষণত আহিছে, জীৱ জন্তুবিলাক বহুত আগ্ৰহ পাইছে। এতিয়া মোৰ এইবিলাক এন জি অ'ত ফৰেষ্টত কনজাৰ্ভেশ্যন কাম কৰি এই ভূটানকুটিৰ পৰা চকীৰ লৈকে এইবিলাকত ডিউটি কৰি কিবা কৰি তাৰমানে আমি এতিয়া ৰাইজৰ আগত দেখাই আছোঁ। এতিয়া ভৱিষ্যতৰ কাৰণে বা আমাক দেখা পাই ল'ৰা ছোৱালীবিলাক যাতে বেয়া নহওক এই ধৰণৰ তাৰমানে যুৱকবিলাকক এতিয়া মোৰ বয়সটো 50ৰ পৰা আপ হৈ গৈছে মই এইটোত কাম কৰি এই গতিকে তাৰমানে ল'ৰা ছোৱালী যাতে ভৱিষ্যতত এইটো বস্তুটো তাৰমানে ধ্বংস নকৰক, যাতে ভালে ভালে থাকক বা তেনেকুৱা তাৰমানে সকলো দেখা পালে বা আগবাঢ়ি আহক বা সহায় কৰক ৰাইজবিলাকে, তেতিয়াহে তাৰমানে আমাৰ সংৰক্ষণটো ভালকৈ থাকিব।